মন্ত্রী হিমন্ত এখগলৰ ৰাজনৈতিক লৈ পুনৰবাৰ মুখ খুলিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই ৰাজনৈতিক পথৰ ফাউল বলত গোল দিছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় এশটা গোল দিয়া হিমন্তই দুশটা গোল খোৱা বুলি দাবী কৰিছে ৰিপুণ বৰাই কংগ্ৰেছে ৰাজহুৱা কৰিছে প্ৰাক নিৰ্বাচনী এজেন্ডা প্ৰতিটো সমষ্টিত 21,000 কৈ বুথ সদস্যক পুনৰ লগ কৰাৰ পৰিকল্পনা স্বাধীনতা দিৱসত প্ৰতিটো সমষ্টিৰ মুক্তি যুঁজাৰু সম্বৰ্ধনা জনাব কংগ্ৰেছে বহুত চৰ্চা হৈ গ'ল ইতিমধ্যে আপোনালোকে গম পায় গোল তেওঁ বহুত দিলে তেওঁ গোলবিলাক কিন্তু কি হৈছে তেওঁ গোল ঠিকেই দিছে কিন্তু সব গোল তেওঁ ফাউল হৈ যায় তেওঁ গোলটো মানে ফাউল তেওঁ লাষ্টত গৈ ফাউল খেলে গোল সেইটো গোল বুলি ৰেফাৰীয়ে ডিক্লেয়াৰ নকৰে সব ফাউল বল দি তেওঁ কৰিছে গতিকে তেওঁ এশ দিয়ক দুশ দিয়ক সব ফাউলেই গোল হ'ব বানে জোৰ লাগৰ পিছত খহনীয়া কালৰূপ মাজুলীৰ ভকত চাপৰিৰ ভীমপৰা গাঁৱৰ 40টা পৰিয়ালৰ ঘৰভেটি খহনীয়া জাহ চোৱাৰ পথত ইতিমধ্যে তুনিকুটিৰ খহনীয়া জাহ কৈছে একমাত্ৰ ৰাইজৰ পথটোৰ লগতে বহু হেক্টৰ কুঁহিয়াৰ খেতি বছৰি কুঁহিয়াৰ খেতিৰে স্বাৱলম্বী হোৱা কৃষকসকল এতিয়া দিশহাৰা হৈ পৰিছে কোনে বুজিব এওঁলোকৰ দুৰৱস্থা কোনে মচিব দিশহাৰা কৃষকৰ চকুলো গাঁওখনৰ 40টা পৰিয়ালে এতিয়া কেৱল হুমুনিয়াহ কাঢ়িব লগা হৈছে আৰু এখন ৰবত আগবঢ়াইছো সঞ্জিত বৰাৰ এক প্ৰতিবেদন ব্ৰহ্মপুত্ৰৰ তুনিখুটিৰ খহনীয়া নিচিহ্ন কৰাৰ পথত ঐতিহাসিক ভীমপৰা গাঁও আৰু যি ভীমপৰা গাঁৱৰ সমীপত মই উপস্থিত আছোঁ আৰু যি তুনিখুটি সেই খহনীয়া দৃশ্য মই দেখুৱাইছোঁ ইতিমধ্যে যিটো পথ মূল পথ প্ৰায় 12-13খন গাঁৱৰ যোৱা অহা যোৱা কৰা যাতায়াতৰ যিটো পথ এই পথটো ইতিমধ্যে এয়া তুনিখুটিৰ খহনীয়া খহনীয়া দেখিবলৈ পোৱা গৈছে এক ভয়াৱহ খহনীয়া বুলি ক'ব লাগিব যিসমূহ মই দেখুৱাইছোঁ খহনীয়া দৃশ্যাংশ এয়া এনেধৰণে এই তুনিখুটিৰ খহনীয়া এনেধৰণে যি প্ৰধান পথটো ভীমপুৰা অঞ্চলৰ ৰাইজৰ এই পথটো এনেধৰণে খহনীয়া দেখিবলৈ পোৱা গৈছে কেমেৰা পাৰ্চন বিতৰা দেখুৱাব সামগ্ৰিক পৰিৱেশ তুনিখুটিৰ পাৰৰ এই মই দৃশ্য দেখুৱাইছোঁ ইতিমধ্যে খহনীয়া ভয়াৱহ খহনীয়া হোৱা দেখিবলৈ পোৱা গৈছে আৰু খহনীয়াই একমাত্ৰ যি পথটো ৰাইজে যাতায়াত কৰা এই পথটো ইতিমধ্যে আধা খহনীয়া দেখিবলৈ পোৱা গৈছে আৰু যাক লৈ এতিয়া আতংকিত হৈছে ৰাইজ মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ প্ৰথম চল্লিছটা পৰিয়াল আছে ৰাস্তাটো আপোনাৰ যোৱা বছৰ খহিলে আৰু যিখিনি আছিলে সেইখিনি এইবাৰ খহিছে আৰু ইয়াৰ বাবে আমি মাজুলী প্ৰশাসনক আমি অৱগত কৰিছিলোঁ কিন্তু প্ৰশাসনৰ ফালৰ পৰা আজিলৈকে কোনো ইয়াত ব্যৱস্থা লোৱা হোৱা নাই ইতিমধ্যে কুঁহিয়াৰ খেতি আপুনি দেখিছে এয়া কুঁহিয়াৰ খেতি প্ৰায় আপোনাৰ 1 হেক্টৰমান কুঁহিয়াৰ আছিলে এইখিনিত এইটো আপোনাৰ কুঁহিয়াৰটো প্ৰায় খহাই আধা আধি হৈ গৈছে আৰু এতিয়া মানুহৰ কুঁহিয়াৰটোতকৈ ডাঙৰ কথা এটা হৈছে আমি কমলাবাৰীলৈ এই গাঁওখনৰ মানুহখিনি বিশেষকৈ আমাৰ গাঁৱৰ পৰাও নামনি দিলে 3খন গাঁও আছে আপোনাৰ এছ টি গাঁও আছে এতিয়া আমাৰ এই মানুহখিনি যাতায়াতৰ সম্পূৰ্ণৰূপে ৰাস্তাটো বন্ধ হৈ গৈছে আৰু আমাৰ ইয়াৰ পিছতে আপোনাৰ গোৱালগাঁৱত আছে আপোনাৰ চিৰিলোহিত পঞ্চায়তখন আমাৰ যিটো ভকত চাপৰি পঞ্চায়ত পৰে সেইখন চিৰিলোহিত সেই পঞ্চায়তৰ যিখিনি কাম কাজৰ কাৰণে মানুহ সকলো মানুহ এইফালে অহা যোৱা কৰিবলগীয়া হয় কিন্তু আজি যাবৰ কাৰণে মানুহ কেনিবা যাবলৈ হ'লে লোকৰ মাজে বাৰীয়েদি যাবলগীয়া অৱস্থা এটা হৈছে নিশ্চিতভাৱে মই দেখুৱাইছোঁ এনেধৰণে ভয়ানক খহনীয়া বুলি ক'ব লাগিব তুনিখুটিৰ আৰু এই খহনীয়াৰ ফলত এতিয়া এই ভীমপুৰা অঞ্চলৰ ৰাইজে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে যিহেতু দাদা খেতি কৰি নিৰ্ভৰ কৰিবলগীয়া হয় কিন্তু এতিয়া ৰাস্তাটো গ'ল আৰু খেতিপথাৰখনো এতিয়া যাব খেতিপথাৰ আমাৰ সকলোখিনি আমাৰ নদীৰ বুকত জাহ গৈছে আৰু যাব থকাখিনিও আৰু বাকী ৰাস্তা যিটো ৰাস্তা যে এবছৰ দিনে আৰু ইয়াৰ লগতে সময় বিয়লি হেডলাইনছৰ পৰা বিদায় লোৱাৰ নমস্কাৰ